আপোনাৰ লাইফ চলি আছে, আপুনি ডেইলি কিবা নহয় কিবা কৰি আছে, বাট কেতিয়াবা লাইফটো বৰিং লাগে, কেতিয়াবা আপুনি নিজক নেগেটিভ কিছুমান কথা কয়, কিছুমান চিন্তা নিজৰ মাইণ্ডত আহে যে মই কি কৰি আছোঁ, মই কি কৰিম, মই কি কৰিলোঁ। চ' যিয়ে নহওক কিয়, যিবোৰ বেয়া চলি আছে, ভালবিলাকৰ কথা আমি পিছত ক'ম, বাট যিবোৰ বেয়া চলি থকাৰ কাৰণে আপুনি এইটো ভিডিঅ' চাইছে আজি, বা আপোনাৰ মাইণ্ডত কেতিয়াবা বৰিং লাগে লাইফটো, চ' যিবোৰ বেয়া চলি আছে, সেই বেয়াবিলাক আপুনি কি ভাবে, আপোনাৰ নিজৰ কাৰণে হৈছে নে বেলেগৰ কাৰণে হৈছে? বেছিভাগ ক্ষেত্ৰত আমি বেলেগক কাৰণ হিচাপে লওঁ যে এইজন মানুহৰ কাৰণে মোৰ লাইফটো এনেকুৱা, এইটো বস্তুৰ কাৰণে মোৰ লাইফটো এনেকুৱা, বা এইজন মানুহৰ কাৰণে মই লাইফত যি বিচাৰোঁ, যি বিচাৰিছিলোঁ, মই যিটো লাইফ পাব লাগিছিল, মই যেনেকুৱা হ'ব লাগিছিল সেইটো মই হোৱা নাই, কাৰণ সেইজন মানুহে মোৰ লগত যি আশা কৰিছিলোঁ তাৰ পৰা মই সেইটো নাপাৰোঁ। সেই মানুহজন যিকোনো হ'ব পাৰে, আপোনাৰ পেৰেণ্টছ, আপোনাৰ গাৰ্লফ্ৰেণ্ড, আপোনাৰ বয়ফ্ৰেণ্ড, আপোনাৰ যি হ'ব পাৰে, যিকোনো মানুহ হ'ব পাৰে, বা এটা বেলেগ চিটুৱেশ্যন আপুনি দি দিলে যে এইটো বস্তুৰ কাৰণে মোৰ এইটো হোৱা নাই, বা এইটো বস্তুৰ কাৰণে মোৰ লাইফটো বৰিং। চ' যিয়ে নহওক কিয়, এটা বস্তু চাব, আপুনি যিমান ভাবে এইটো বস্তু, যিমান বেলেগক ব্লেম কৰে, যিমানে আপোনাৰ পাষ্টত যিবোৰ বেয়া আপোনাৰ হ'ল, মেমৰিজ আপোনাৰ আছে, সেইবিলাক আপুনি যিমান ভাবে, সেইবিলাকে আপোনাৰ লাইফটো চেঞ্জ কৰিব নেকি, সেইবিলাকে আপোনাৰ লাইফটো ভাল বনাই পেলাব নেকি? নবনায়। আপোনাৰ লাইফটো বেছি বৰিং বনাই গৈ থাকিব, আপোনাৰ লাইফত বেছি বেয়া হৈ গৈ থাকিব, যিমানে আপুনি সেইবিলাক বস্তুৰ বিষয়ে ভাবে, যিবিলাক বস্তু আপুনি কণ্ট্ৰল কৰিব নোৱাৰে। চ' যিমান সোনকালে আপুনি এইটো লাইফত একচেপ্ট কৰি লয় যে মই বেলেগ মানুহক কণ্ট্ৰল কৰিব নোৱাৰোঁ, মই কিছুমান চিটুৱেশ্যন, কিছুমান বস্তু লাইফত কণ্ট্ৰল মোৰ হাতত নাই, যিমান সোনকালে আপুনি সেইটো বস্তু একচেপ্ট কৰি লয়, সিমান সোনকালে আপোনাৰ লাইফটো চেঞ্জ হ'ব। চ' প্ৰথম ষ্টেপ এটা ভাল লাইফ পোৱাৰ, লাইফটো বৰিং নবনোৱাৰ এটা ফাৰ্ষ্ট যিটো ষ্টেপ হয়, সেইটো এইটো হয় যে আপুনি একচেপ্ট কৰি লওক যে যিবোৰ বস্তুৰ কণ্ট্ৰল মোৰ হাতত নাই, সেইবিলাক বস্তুৰ বিষয়ে ভাবি মই এক ছেকেণ্ডো ডেইলি টাইম ৱেষ্ট নকৰোঁ। সেইটো যদি নিজক কৈছে আৰু সেইটো যদি সঁচাকৈ এপ্লাই কৰিছে, দেন আজিৰ পৰাই আপোনাৰ লাইফ চেঞ্জ হ'ব। মানুহৰ লাইফৰ সবচে যিটো হেপিনেছ হয়, সেই হেপিনেছটো ডিপেণ্ড কৰে সেই মানুহজনৰ লাইফৰ যিবোৰ ৰিলেশ্যনশ্বিপ হয়, সেই ৰিলেশ্যনশ্বিপবোৰ কেনেকুৱা। চ' আমি প্ৰথমতে এইটো বস্তু জানি লোৱা উচিত যে মানুহ চেঞ্জ হয়, চিটুৱেশ্যন চেঞ্জ হয়। চ' আমি কেতিয়াও ফিউচাৰত এইটো নিজক ক'ব নোৱাৰোঁ যে এনেকুৱাই হ'ব ফিউচাৰটো মোৰ, বা এইজন মানুহ সদায় এনেকুৱাই হৈ থাকিব। চ' যিমানে আপুনি নিজৰ লাইফৰ কণ্ট্ৰল নিজৰ হাতত আনে, যিমানে আপুনি যিবোৰ বস্তু কণ্ট্ৰল কৰিব পাৰে সেইবিলাকত ফ'কাছ কৰে, তেতিয়া আপোনাৰ লাইফটো চেঞ্জ হ'ব। দ্বিতীয় কথা, পৃথিৱীত এনেকুৱা কোনো মানুহ নাই যাৰ লাইফত নেগেটিভ থট নাহে, যাৰ লাইফত বেয়া চিন্তা নাহে। সি বহুত ডাঙৰ কিতাপৰ লেখক হ'ব পাৰে, সি বহুত ডাঙৰ ছাকচেছফুল মানুহ হ'ব পাৰে, এনেকুৱা কোনো এজন মানুহ নাই যাৰ লাইফত নেগেটিভ চিন্তা নাহে। সবৰে লাইফত আহে, যোনে যি নকয় সেইবিলাক বাদ দিয়ক। যদি কোনোবাই কৈছে যে মোৰ লাইফত নেগেটিভ চিন্তা নাহে, সি মিছা কৈছে, সকলোৰে আহে। বাট কিছুমানৰ কম টাইম আহে, কিছুমানৰ বেছি টাইম আহে, কিছুমানক সেই নেগেটিভ চিন্তাটোৱে হয়তো 2 মিনিট কণ্ট্ৰল কৰিছে, বাট কিছুমানক হয়তো সেই নেগেটিভ চিন্তাটোৱে 3-4 ঘণ্টা বা এদিন বা এসপ্তাহ বা একমাহ ধৰি বহাই থৈ দিছে, ৰখাই থৈ দিছে। চ' আপোনাৰ লাইফৰ গ'ল এইটো হ'ব, আপুনি লাইফত ষ্ট্ৰং বা আপুনি লাইফত হেপ্পী মানে এইটো মিন নকৰে যে আপোনাৰ লাইফত নেগেটিভ চিন্তা নাই। আপুনি লাইফত ষ্ট্ৰং, আপুনি লাইফত হেপ্পী মানে এইটো মিন কৰে যে সেই নেগেটিভ চিন্তাবোৰে আপোনাক কণ্ট্ৰল কৰি থকা নাই। ঠিক আছে, আপোনাৰ লাইফত এনেকুৱা লাগিব পাৰে যে মোৰ লাইফটো বহুত বৰিং হয়, মোৰ লাইফত বহুত নেগেটিভ বস্তু হৈ আছে, বাট সেইবিলাকে যদি আপোনাক বহুত টাইম ৰখাই থৈ দিছে, দেন আপোনাৰ লাইফটো তেনেকুৱাই হৈ থাকিব। বাট নেগেটিভ চিন্তাটো অহাৰ সত্ত্বেও যদি আপুনি নিজক কৈছে যে নেগেটিভ চিন্তা থাকিবই সদায়, প্ৰব্লেম থাকিবই সদায়, তথাপিও মই আগবাঢ়ি যাব লাগিব, মই ডেইলি কামবোৰ কৰিব লাগিব, তেতিয়া আপুনি লাইফত আগবাঢ়ি গৈ থাকিব। আৰু সেই যেতিয়া ৰাস্তাটোত আপুনি যাব, আজি যদি আপোনাক নেগেটিভ চিন্তাই 1 ঘণ্টা উইক কৰি ৰাখিছে বা বহাই থৈ দিছে, হয়তো অহাকালি সেই ছেম নেগেটিভ চিন্তাটোৱে আপোনাক ইমান টাইম ৰখাব নোৱাৰে। অহাকালি হয়তো সেই নেগেটিভ চিন্তাটোৱে আপোনাক 1/2 ঘণ্টা বা 5 মিনিট বহাই থৈ দিব।
সো আপোনাৰ লাইফৰ গ'ল এইটো হ'ব পাৰে, গ'ল এইটো হ'ব লাগে যে মোৰ লাইফত যিমান টেনশ্যন নহওক কিয়, যিমান নেগেটিভ চিন্তা নহওক কিয়, যাতে সেই বস্তুটোৱে মোক ৰখাই থ'ব নোৱাৰে। এইটো সবৰে এটা ভুল ধাৰণা থাকে যে মই মোৰ লাইফত অনলি পজিটিভ ভাবিব লাগিব বা মোৰ লাইফত অনলি ভালেই হ'ব, মোৰ লাইফত কোনো বেয়া নহয়। সেইটো সম্পূৰ্ণ ভুল বস্তু হয়। আপোনাৰ লাইফত ভাল বেয়া দুয়োটাই থাকিব। আপুনি বহুত ছাকচেছফুল হৈ যোৱাৰ পিছতো, আপুনি যি এতিয়া হ'ব বিচাৰে সেইটো হৈ যোৱাৰ পিছতো আপোনাৰ লাইফত বেয়া বস্তু, বেয়া চিটুৱেশ্যন থাকিব। আপুনি এতিয়াই সেইটোৰ কাৰণে নিজক ক'ব লাগিব যে মোৰ লাইফত সদায় এইটো একচেপ্ট কৰিব লাগিব যে মোৰ লাইফত বেয়া বস্তু থাকিব, বেয়া চিন্তা থাকিব, লাইফটো মাজে মাজে বৰিং লাগিব, বাট সেইবিলাকৰ মাজেদিও মই নিজৰ কামবোৰ কৰি যাব লাগিব। সো ডেইলি আপুনি নিজক যিটো প্ৰমিছ কৰিছিলে যে মই এইবোৰ কাম কৰিম আৰু এইবোৰ কাম নকৰোঁ, যিবোৰ কাম আপুনি কৰিম বুলি কৈছিল সেইবিলাক কাম আপুনি কৰি আছেনে নাই, আৰু যিবোৰ কাম আপুনি নকৰোঁ বুলি কৈছিল সেইবিলাক কাম আপুনি কৰিছে নেকি, এই দুটা বস্তুৰ ওপৰত ডিপেণ্ড হৈ আছে আপুনি লাইফত একচুৱেলি কিমান হেপ্পী হয়। কাৰণ আমি বেলেগে আমাৰ লগত যেতিয়া কিবা প্ৰমিছ কৰিছিল আমাক, যদি সেইটো সেই প্ৰমিছটো নাৰাখে আমাৰ বহুত বেয়া লাগে। বাট নিজৰ লগত যেতিয়া আমি প্ৰমিছ কৰোঁ আৰু সেই প্ৰমিছটো যেতিয়া আমি নিজে নাৰাখোঁ, দেন লং টাৰ্ম কিছুদিন পিছত গৈ আমাৰ তাতছে বেছি বেয়া লাগে। চ' আপুনি এটলিষ্ট নিজৰ পৰা যাতে আপুনি নিজক বিশ্বাস কৰিব পাৰে, তাৰ কাৰণে নিজক আপুনি যিখিনি প্ৰমিছ কৰিছে, নিজক আপুনি যিখিনি কমিটমেণ্ট কৰিছে যাতে সেইটো আপুনি ৰাখে, যি কাম কৰিম বুলি কৈছিল যাতে আপুনি কৰে, তেতিয়া আপোনাৰ লাইফটো চেঞ্জ হ'ব, সদায় বৰিং হৈ নাথাকে। বা যদি আপুনি বৰিং বুলি কৈ বহি থাকে, বৰিং বুলি কৈ বেলেগক শ্বেয়াৰ কৰি থাকে যে মোৰ লাইফটো ইমান কিয় বৰিং বে, মোৰ লাইফটো কিয় ইমান বেয়া বে, কি কৰিম বে লাইফত, সেইবিলাক যিমানে ভাবে সিমানে আপোনাৰ লাইফটো তেনেকুৱাই হৈ থাকিব। পাষ্টত আপোনাৰ লগত যি বেয়া হৈছিল আপুনি সেইবোৰ পাহৰিব নোৱাৰে, সেইবোৰ আপোনাৰ মেমৰিত আছে, আপুনি যিমান পাহৰিব ট্ৰাই কৰে সিমানেই আপোনাৰ মাইণ্ডত সেইবোৰ থাকিব। চ' এইটো বহুত ভুল কথা হয় যে আমি এজন মানুহক, যে আপুনি যদি ভাবি আছে মই এজন মানুহক পাহৰিম বা এইটো মোৰ লগত বেয়া হৈছিল মই এইটো পাহৰিম, পাহৰিব লাগে, মই কেতিয়া পাহৰিব নোৱাৰে, আপুনি যিমান বেছি পাহৰিব ট্ৰাই কৰিব সিমান বেছি আপোনাৰ মাইণ্ডত আহিব। চ' চলিউশ্যন কি, আপুনি একচেপ্ট কৰিব লাগিব যে পাষ্টত মোৰ লগত যি হ'ল, যোৱাকালি মোৰ লগত যি হ'ল হ'ল, অ'কে হয় আমাৰ লাইফত, সবৰে লাইফত হয় বেয়া বস্তু, সেইটো মই একচেপ্ট কৰিব লাগিব। বাট এতিয়া মোৰ লগত কিবাটো আছে ন, মোৰ লগত এনেকুৱা বহুত বস্তু আছে যিটো পৃথিৱীৰ হাজাৰ হাজাৰ লাখ লাখ মিলিয়ন মিলিয়ন মানুহৰ লাইফত নাই, সেইবিলাক বস্তু মোৰ ওচৰত আছে কিছুমান বস্তু। চ' মোৰ লাইফত কি ভাল আছে এতিয়া, মোৰ লাইফত কি বস্তুৰ কাৰণে মই হেপ্পী হ'ব পাৰোঁ এতিয়া, কি বস্তুৰ ওপৰত কাম কৰি মই নিজৰ লাইফটো বনাব পাৰোঁ, কি মোৰ লাইফৰ গ'ল হয়, কি মোৰ লাইফৰ ড্ৰিম হয়, সেইবিলাকত যদি ফ'কাছ কৰোঁ তেতিয়া আমাৰ লাইফটো লাহে লাহে ভাল হৈ গৈ থাকিব। এদিনতে ভাল নহয়, আপোনাৰ লাইফটো বহুত বৰিং, আপোনাৰ লগত বহুত বেয়া চলি আছে, এইটো ভিডিঅ' চোৱাৰ পিছত বা এনেকুৱা কথা শুনাৰ পিছত লগে লগে আপোনাৰ লাইফটো চেঞ্জ হৈ নাযায়। বা যদি আপুনি এটলিষ্ট আজি এইটো ডিচিশ্যন লৈছে যে মই মোৰ লাইফটো চেঞ্জ কৰিম, মই মোৰ লাইফৰ কণ্ট্ৰল নিজৰ হাতত দিম, মই মোৰ মানে চিন্তাবিলাক, যিমান নেগেটিভ চিন্তা আহিলেও মই কাম কৰি যাম, মই বেলেগক ব্লেম নকৰোঁ, এইবিলাক যদি আপুনি ডিচিশ্যন আজি লৈছে, ডিচাইড কৰিছে আজি, দেন আজি নহ'লেও অহাকালি নহ'লেও কেইদিনমান পিছত আপোনাৰ লাইফটো চেঞ্জ হ'ব, ভাল হ'ব, বেলেগৰ যদি হৈছে আপোনাৰো হ'ব। জাষ্ট আপুনি বিশ্বাস ৰাখিব লাগিব, আৰু অনলি বিশ্বাস ৰাখিলে নহ'ব, কাম কৰিব লাগিব ডেইলি, অহাকালি নহয়, এসপ্তাহ পিছত নহয়, আজিয়ে কাম কৰিব লাগিব, যি কৰিম বুলি কৈছিল আজিয়ে কৰিব লাগিব। আৰু বেলেগে যিয়ে নকৰক কিয়, যিমানে আপুনি ভাবিলেও, যিমানে মাইণ্ডত প্ৰেছাৰ নিদিলেও, যিমানে ট্ৰাই নকৰিলেও, যিমানে কষ্ট নকৰিলেও বেলেগক চেঞ্জ কৰিব নোৱাৰে। চ' কোনো মানুহৰ পৰা এইটো আশা নাৰাখিব যে এজন মানুহে মোৰ লগত কিয় বেয়া কৰিছে, কিয় ভাল কৰি থকা নাই, সেইটো আপুনি চেঞ্জ কৰিব নোৱাৰে। সবৰে নিজৰ নিজৰ লাইফ, আপোনাৰ পৰাও হয়তো কোনোবাই কিবা এক্সপেক্ট কৰে, আপুনি সেইটো দিব পৰা নাই। চ' সবে নিজৰ জেগাত নিজৰ লাইফত কাম কৰি আছে, সেইটো আমি যিমান সোনকালে একচেপ্ট কৰি লওঁ, মানি লওঁ, আমি সিমান সোনকালে হেপ্পী হ'ম। আৰু লাইফৰ হেপ্পী হৈ থকা সেইটোৱে ছিক্ৰেট হয়, লাইফত আগবাঢ়ি যোৱা এটাই ছিক্ৰেট হয়, যি হ'ল পাষ্টত অ'কে, যি হৈ আছে প্ৰেজেণ্টত অ'কে, ফিউচাৰত যি হ'ব অ'কে, আৰু যদি অ'কে নহয় মই আজিৰ দিনটো চেঞ্জ কৰিব লাগিব, আজি মই যি কাম কৰি আছোঁ চেঞ্জ কৰিব লাগিব, মই যি কাম কৰিম বুলি কৈছিলোঁ কৰিব লাগিব, তাৰ মাজতে মই মিষ্টেক কৰিম,
আগতেও বস্তু বহুত মিষ্টেক কৰিছিলোঁ, মানুহৰ লাইফত ভুল হয়, আজিও মই কিছুমান ভুল হয়তো কৰি আছোঁ, ফিউচাৰতো মই কিছুমান ভুল কৰিম, সেইটো সবেই কৰিব, বা যদি একেটা ভুল মই নকৰোঁ সেইটো মনত ৰাখিব। কিন্তু ভুল সদায় কৰি যাব আপুনি, তাৰ কাৰণে নিজক ইমান ব্লেম কৰাৰ দৰকাৰ নাই, নিজক ইমান শাস্তি নিদিব, যিমান বেছি শাস্তি দিব সিমান আপুনি ৰখি বহি থাকিব আৰু আপোনাৰ লাইফটো সদায় চেমে হৈ থাকিব। লাইফটো এবাৰে হয় ভাই, কষ্ট কৰক, অনলি কষ্ট কৰিলেও নহ'ব, ৰাইট ডাইৰেকশ্যন কষ্ট কৰক, দিনটোত টাইম ৱেষ্ট নকৰিব, যিবোৰ বস্তু কথা কণ্ট্ৰল কৰিব নোৱাৰে, যিবোৰ বস্তুক আপুনি চেঞ্জ কৰিব নোৱাৰে সেইবিলাকৰ বিষয়ে ভাবি নিজৰ লাইফটো ৱেষ্ট নকৰিব। লাইফটো বহুত মূল্যৱান হয়, তো নিজক বনাওক, যি ইচ্ছা আছে চব কৰক, যি যি হ'ব মন আছে চব হওক, যদি বেলেগে কৰিব পাৰিছে আপুনিও পাৰিব।